খাও মই কবে নোৱাৰো কথাই কব নোৱাৰো ৰুগ এৰ অৱস্থা বেয়া হৈছে হে গাইজ ৱেলকাম টু মাই নিউ ব্লগ তো আজি ব্লগত মই নিউ ড্ৰিম ব্লগৰ লগত চেলেঞ্জ কৰিম কি কৰিম চেলেঞ্জ আৰু চেলেঞ্জত হ'ব বেছিকলি চেলেঞ্জত কি হ'ব মই কৈ আছোঁ তো চেলেঞ্জত বটৰ ফ্লিপ কৰিব লাগিব আৰু যি এনেকৈ ফ্লিপ কৰি ৰাখিব পাৰে সি জয় হ'ব আৰু যি নকৰিব পাৰে তাক এইটো খাব লাগে জলকীয়া তো ষ্টাৰ্ট কৰোঁ আজি চেলেঞ্জটো কিন্তু গাইজ এতিয়ালৈ যিসকলে ছাবস্ক্ৰাইব কৰা নাই সোনকালে ছাবস্ক্ৰাইব কৰি দিয়ক তাৰপিছতে আমাৰ চেলেঞ্জটো আৰম্ভ হ'ব এই পানী বটলৰ ফ্লিক এই একবাৰ মই ট্ৰাই কৰিম এই চাওক আজি আমাৰ চেলেঞ্জত আছে জলকীয়া জলকীয়া খোৱা চেলেঞ্জ এই পানী বটল যোনে আগে ফ্লিপ কৰিব পাৰিব এই এই এনেকৈ মানে যি জলকীয়া না হাৰি গৈছে মই জয় হৈ আছো গাইজ খাম কিন্তু কিন্তু আপোনালোকক ছাবস্ক্ৰাইব কৰিব লাগে ছাবস্ক্ৰাইব কৰা তেতিয়া মই খাই আছো খাব চাপ এই জলকীয়া খাই আছে এই জলকীয়া খাব আজি খাব লাগিব মই পুৰা খাইছে গাইজ কি এইবোৰৰ লগত চেলেঞ্জ কৰি এই অৱস্থা হৈ যাব আজি আজি আৰু অৱস্থা বেয়া কৰি দিম আজি আজি মানে গেমটো মানে ফিনিছ কৰিব নোৱাৰে জলকীয়া খাই অৱস্থা বেয়া হৈ গৈছে এই পানী খাই এক লিটাৰ পানী চেচ কৰিছে আৰু চেলেঞ্জ কৰে মোৰ লগত চেলেঞ্জ কৰি আজি হাৰি গৈছে দেখা দেখা দেখা
Guys, I'm going to show you the challenge. I'm going to show you the chocolate. I'm going to show you the chocolate. Mr. Gani, Zalke Hai Pagalogisi.